हेलो गाइस की खबर आपनालोকৰ আশা কৰো আপোনালোক সকলোৱে ভালে আছে। আজি ৰাতিপুৱা ভিডিওটো লৈ আহিছো আপোনালোকৰ ওচৰলৈ আৰু আজি বনাবলৈ লৈছো ৰাতিপুৱা জলফাই টেঙা আৰু ধনিয়াৰ এখন লুভ লগা চাটনি। আৰু যেহেতু ৰাতিপুৱাৰ টাইম হয় মানুহজন ডিউটিলৈ যাব আৰু যেহেতু আজি শনিবাৰ হয় আজি বেটাৰ স্কুল বন্ধ তো সেয়ে আজি অকমান দেৰিও হৈছে পিছে এতিয়া পিছে 9টা মান বাজিবলৈ লৈছে। মই ভাবিছো ৰাতিপুৱাৰ ভাত খাজ ৰেডি কৰি দিও মানুহজন যেহেতু ডিউটিলৈ যাব আৰু ভাবিছো এখন চাটনিকে বনাই দিও সিম্পলকৈ ৰাতিপুৱাৰ খাজত কিবা এটা থাকিলেই ভাল লাগে বাৰু। আৰু যেহেতু তেওঁ এখাজে খায় হেতু কাৰণে ৰাতিপুৱা দৌৰাদৌৰিকৈ ভাতকেইটা খুৱাই পঠালে মোৰ মনটো শান্তি লাগে আৰু কাৰণ দিনত তেওঁ দুপৰীয়া ভাত পানী এনেকৈ নাখায়। তো মই ধুনীয়াকৈ ধনিয়া পাত নহৰু 3 ফুটা লগতে জলকীয়া আৰু ধনিয়া পাত সৰহকৈ দিছোঁ আৰু ধুনীয়াকৈ জলফাইখিনি দি এটা ধুনীয়া চাটনি বনাই ল'লোঁ। পিছে টেঙা অকণমান জ্বলা লাগিব, খাই বৰ মজা পাব, আপোনালোকেও ট্ৰাই কৰিব পাৰে। আৰু মোৰ চাটনিটো হৈ গ'ল। এপিনে পিছে আলু পিটিকাও কৰি দিম। ৰাতিপুৱাৰ ভাত খাজত পিছে আলু পিটিকা থাকিলে আৰু কি লাগে। এপিনে তিতা কেৰেলা আলু ভাজি তেওঁৰ প্ৰিয় আৰু এয়া চাটনি। আৰু আজি বাহিৰৰ পৰিৱেশটো অকণমান কুঁৱলী পৰা টাইপ, মানে যোৱাকালি ৰাতি অকণমান বৰষুণ হৈছিলে হেতু কাৰণে আজি অকণমান বতৰটো ডাৱৰীয়া, পিছে ভালে লাগিছে, ঠাণ্ডা অকণমান প্ৰভাৱটো পৰিছে। আৰু এয়া তেওঁৰ ভাত খাজ ৰেডি কৰিবলৈ লৈছোঁ। গৰম ধোৱা উঠা ভাত লগত চাটনি তিতা কেৰেলা ভাজি আৰু কি লাগে, কাৰণ গোটেইকেইটা তেওঁৰে ফেভাৰেট। মানে তিতা কেৰেলাটো মই ৰাতিপুৱাই হয়তো বহুতে ক'ব পাৰে ৰাতিপুৱাই নাখায়, কিন্তু আচলতে তেওঁ দুপৰীয়া খাবলৈ টাইম নাপায় যে আৰু ৰাতি তিতা কেৰেলা নাখাওঁ সেইটো কাৰণে ৰাতিপুৱাই দিলোঁ। আলু সনা আৰু লগতে আছিলে মটৰ বেঙেনা আৰু আলুৰ এখন ধুনীয়া তৰকাৰী টাইপ বনাই দিছিলোঁ। তো এনেধৰণে তেওঁ খাই পেলাই ধুনীয়াকৈ ডিউটিলৈ যাব। এনেকুৱা ধৰণৰ এসাঁজ ৰাতিপুৱাই পালে কোনে মানে মোৰ নিচিনাকৈ ভাল পায় ক'বচোন। আৰু মোৰতকৈ বেছি মোৰ মানুহজনেই ভাল পায় বাৰু। আনপিনে তেওঁক অকণমান টিফিন এটা পেক কৰি দিম আৰু টিফিনত বিশেষ ভাত বা ৰুটি চব্জি একো নিনিয়ে। ৰাতিয়ে তিয়াই ৰাখিছিলোঁ অকণমান কাবুলী বুট আৰু এটা কমলা দি দিম। যোৱাকালি আপেল দিছিলোঁ সেয়াই আজি কমলা দি দিম। এনেধৰণে এইখিনিয়ে দুপৰীয়া খাব। আৰু যিহেতু অকণমান স্বাস্থ্যটো বাঢ়িছে সেইকাৰণে মই প্ৰায়ে কৈ থাকোঁ অকণমান ডাইট কৰিবলৈ চেষ্টা কৰা আৰু ফাষ্টফুডটো কমাই দিয়া, সেইটো কাৰণে বুট আৰু কমলাখিনিকে দি দিছোঁ। টাইম পালে সেইখিনিকে খাই ল'বা। আৰুতো কিবা কিবি চাহ তাহ খায়ে থাকে বাৰু। তো তেনেদৰে তেওঁৰ দিনটো চলি যায় আৰু মোৰো ভাল লাগে দিয়কচোন, কিবা এটা লৈও যায় খায়ো যায়। তো মিনি ব্লগটো কেনেকুৱা পালে জনাব। বাই বাই।